নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আছাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ আজি অসমীয়া ব্যাকৰণৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন, যিকেইটা প্ৰশ্ন অসম পুলিচৰ এক্সামৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ আৰু অসমৰ সকলো এক্সামৰ কাৰণে গুৰুত্বপূৰ্ণ হয়। যদিহে মোৰ চেনেলটো এতিয়ালৈকে যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি দিব, এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ পাই থাকিবলৈ। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আন কোনো আখৰৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব পৰা বৰ্ণক বোলে স্বৰ বৰ্ণ বোলে। নেক্সট, তলৰ কোনজন ব্যাকৰণবিদে সম্বন্ধ ভাষক বিভক্তি তদ্বিত প্ৰত্যয় বুলি কৈছিল? ইয়াৰ উত্তৰটো হ'ল সত্যনাথ বৰাই। নেক্সট প্ৰশ্ন, কাৰণ কাৰকত তলত উল্লেখ কৰা কোনটো বিভক্তি যোগ হয়? ড্ৰেছ তৃতীয় বিভক্তি যোগ হয়। নেক্সট প্ৰশ্ন, পৰস্পৰৰ প্ৰতি পৰস্পৰে কাৰ্য কৰা বুজালে তলত দিয়া কোনটো বিভক্তি যোগ হয়? ইয়াৰ উত্তৰটো হ'ল প্ৰথমা বিভক্তি যোগ হয়। নেক্সট প্ৰশ্ন, 5 নম্বৰ পদৰ আগত কোনটো শব্দ থাকিলে লোপ পায় দ্বিতীয়া বিভক্তিৰ চিন? ইয়াৰ উত্তৰটো হ'ল ধিক বিভক্তিৰ চিন। নেক্সট প্ৰশ্ন, তজন্য শব্দটোৰ শুদ্ধ ৰূপৰ সন্ধি হৈছে এনেধৰণৰ? ইয়াৰ উত্তৰ হ'ল তজ। নেক্সট প্ৰশ্ন, 7 নম্বৰ সংস্কৃত শব্দটোৰ শুদ্ধ ৰূপৰ সন্ধি হৈছে এনেধৰণৰ? ইয়াৰ উত্তৰটো হ'ল সংযোগকৃত। নেক্সট প্ৰশ্ন, 8 নম্বৰ বিদ্যা বৰ্ণ শব্দটোৰ শুদ্ধ ৰূপৰ সন্ধি হৈছে এনেধৰণৰ? বিদ্যা যোগ অবৰ্ণ। নেক্সট প্ৰশ্ন, 9 নম্বৰ শৰাণন শব্দটোৰ শুদ্ধ ৰূপৰ সন্ধি হৈছে এনেধৰণৰ? ইয়াৰ শুদ্ধ ৰূপ হ'ল সদ যোগ আনন। ফ্ৰেণ্ডছসকল, ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। 10 নম্বৰ তলত উল্লেখ কৰা কোনটো অসমীয়া ভাষাৰ নৃত্য বৰ্তমান কালৰ তৃতীয় পুৰুষৰ ক্ৰিয়া বিভক্তি? ইয়াৰ উত্তৰটো হ'ল এ। নেক্সট প্ৰশ্ন, আহত এবিধ গছ আৰু আহত ইয়াৰ অৰ্থ কি? আঘাত পোৱা। নেক্সট প্ৰশ্ন, 12 নম্বৰ অসমীয়া ভাষাত বৰ্তমানে নিৰ্মিত অৰ্থত প্ৰয়োগ হোৱা বিভক্তিৰ নাম হৈছে? উত্তৰ চতুৰ্থী বিভক্তি। নেক্সট প্ৰশ্ন, কৰ্মকাৰকত তলত উল্লেখ কৰা কোনটো বিভক্তি যোগ হয়? ড্ৰেছ বিভক্তি যোগ হয়। কোনটো যোগ হয়? দ্বিতীয়া বিভক্তি যোগ হয়। নেক্সট প্ৰশ্ন, অধিকৰণ কাৰকত তলত উল্লেখ কৰা ড্ৰেছ বিভক্তি যোগ হয়। কোনটো বিভক্তি যোগ হয়? সপ্তমী বিভক্তি যোগ হয়। নেক্সট প্ৰশ্ন, আজিৰ শেষৰটো প্ৰশ্ন, অপাদান কাৰকত তলত উল্লেখ কৰা ড্ৰেছ বিভক্তি যোগ হয়। ইয়াৰ উত্তৰটো হ'ল পঞ্চমী বিভক্তি যোগ হয়। ফ্ৰেণ্ডছসকল, আজিৰ ভিডিঅ'টোত ইমানেই। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেল আইকন আছে প্ৰেছ কৰিবলৈ নাপাহৰিব, এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ।